খুব ভাল লাগিছে আজি ইণ্ডিয়ান কালচাৰেল ডেভেলপমেণ্ট চেণ্টাৰে আমাক এই সন্মানটো দিছে, নাৰী শক্তি প্ৰেৰণা এৱাৰ্ড 2024। মই আছোঁ নিতালী বা আছে জবা আছে, আৰু পূজাৰ সময়ত, দুৰ্গা পূজাৰ সময়ত, নৱৰাত্ৰি উপলক্ষে ৰাষ্ট্ৰীয় এই যিটো এটা অনুষ্ঠান আয়োজন হৈছে আজি বিবেকানন্দ কেন্দ্ৰত, আৰু তাত আমাক এইখিনি সন্মান দিয়াৰ বাবে খুব ভাল লাগিছে। ইণ্ডিয়ান কালচাৰেল ডেভেলপমেণ্ট চেণ্টাৰক আমি অন্তৰৰ পৰা ধন্যবাদ জনাইছোঁ আমাক এইখিনি সন্মান আৰু মৰম দিয়াৰ বাবে। ধন্যবাদ জনাইছোঁ এনেকৈ এনেধৰণে এটা ৰাষ্ট্ৰীয় অনুষ্ঠান এটা এনেদৰে আমাক সন্মানিত কৰাৰ বাবে, আৰু সকলো নাৰী আগবাঢ়ি আহক যিকোনো ক্ষেত্ৰতে, য'তেই তেওঁলোক কৰ্মৰত হৈ আছে, য'তে যি অনুষ্ঠানৰ লগত জড়িত হৈ আছে, আগবাঢ়ি আহক সেয়াই কামনা কৰোঁ। উদাহৰণ হৈ ৰওক সকলো নাৰী, এয়াই কাম। দুৰ্গা পূজা আহি আছে, মাৰ পূজা, আৰু মাৰ পূজাৰ সময়তে নাৰী শক্তি প্ৰেৰণা এৱাৰ্ড, এই সন্মান ৰাষ্ট্ৰীয় পৰ্যায়ৰ এটা সংস্থাই আমাক দিছে, আমি অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ। নাজানো কি কৰিছোঁ, মৌচুমী বা আছে, নিতালী বা আছে, লগতে ভাস্কৰো আছে, গতিকে সকলোকে অভিনন্দন জ্ঞাপন কৰিছোঁ, ধন্যবাদ জ্ঞাপন। এনেকুৱা এটা ভাল সময়ত, দুৰ্গা পূজাৰ সময়ত এনেকুৱা এটা সন্মান আমালৈ আহিছে, ভাল লাগিছে, আৰু সদায় কাম কৰি যাব বিচাৰোঁ, আজিও শিকি আছোঁ, কাম কৰি যাব বিচাৰোঁ, আৰু ভাল ভাল কাম যাতে আমি কৰি যাব পাৰোঁ সংবাদ মাধ্যমত যিহেতু আমি আছোঁ, গতিকে তাকে কৰিছোঁ আৰু সকলোকে হাৰ্দিক দুৰ্গাপূজাৰ শুভেচ্ছা জনাইছোঁ। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ। খুব ভাল লাগিছে আজি ইণ্ডিয়ান কালচাৰেল ডেভেলপমেণ্ট চেণ্টাৰে আমাক এই সন্মানটো দিছে, নাৰী শক্তি প্ৰেৰণা এৱাৰ্ড 2024। মই আছোঁ নিতালী বা আছে জবা আছে, আৰু পূজাৰ সময়ত, দুৰ্গা পূজাৰ সময়ত, নৱৰাত্ৰি উপলক্ষে ৰাষ্ট্ৰীয় এই যিটো এটা অনুষ্ঠান আয়োজন হৈছে আজি বিবেকানন্দ কেন্দ্ৰত, আৰু তাত আমাক এইখিনি সন্মান দিয়াৰ বাবে খুব ভাল লাগিছে। ইণ্ডিয়ান কালচাৰেল ডেভেলপমেণ্ট চেণ্টাৰক আমি অন্তৰৰ পৰা ধন্যবাদ জনাইছোঁ আমাক এইখিনি সন্মান আৰু মৰম দিয়াৰ বাবে। ধন্যবাদ জনাইছোঁ এনেকৈ এনেধৰণে এটা ৰাষ্ট্ৰীয় অনুষ্ঠান এটা এনেদৰে আমাক সন্মানিত কৰাৰ বাবে, আৰু সকলো নাৰী আগবাঢ়ি আহক যিকোনো ক্ষেত্ৰতে, য'তেই তেওঁলোক কৰ্মৰত হৈ আছে, য'তে যি অনুষ্ঠানৰ লগত জড়িত হৈ আছে, আগবাঢ়ি আহক সেয়াই কামনা কৰোঁ। উদাহৰণ হৈ ৰওক সকলো নাৰী, এয়াই কাম। দুৰ্গা পূজা আহি আছে, মাৰ পূজা, আৰু মাৰ পূজাৰ সময়তে নাৰী শক্তি প্ৰেৰণা এৱাৰ্ড, এই সন্মান ৰাষ্ট্ৰীয় পৰ্যায়ৰ এটা সংস্থাই আমাক দিছে, আমি অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ। নাজানো কি কৰিছোঁ, মৌচুমী বা আছে, নিতালী বা আছে, লগতে ভাস্কৰো আছে, গতিকে সকলোকে অভিনন্দন জ্ঞাপন কৰিছোঁ, ধন্যবাদ জ্ঞাপন। এনেকুৱা এটা ভাল সময়ত, দুৰ্গা পূজাৰ সময়ত এনেকুৱা এটা সন্মান আমালৈ আহিছে, ভাল লাগিছে, আৰু সদায় কাম কৰি যাব বিচাৰোঁ, আজিও শিকি আছোঁ, কাম কৰি যাব বিচাৰোঁ, আৰু ভাল ভাল কাম যাতে আমি কৰি যাব পাৰোঁ সংবাদ মাধ্যমত যিহেতু আমি আছোঁ, গতিকে তাকে কৰিছোঁ আৰু সকলোকে হাৰ্দিক দুৰ্গাপূজাৰ শুভেচ্ছা জনাইছোঁ। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।